Hello guys, welcome to my YouTube channel Nichovlogs. So আজি আহি আছে আমাৰ ডাঙৰ ক'ব গ'লে ডাঙৰ মটো ব্লগাৰ একচুৱেলি বহুত দিনৰ মূৰত চিৰেক্স খান আৰু নিকোব্লগছ একচুৱেলি মই চিৰেক্স খানক আগৰ পৰাই চিনি পাওঁ আৰু নাম্বাৰ আছিলে আগতে বহুত দিন হ'ল একচুৱেলি 2-3 years কণ্টেক্ট কৰা নাছিলোঁ ফাইনেলি আজি কৰিলোঁ চাগে মোক চিনি পোৱা নাই বাট লগ পালে দেখা পালে গম পাই যাব আৰু চ' তাকে লগ কৰিব আহিছোঁ আৰু একচুৱেলি তাই যাব অভয়পুৰী ভায়া অভয়পুৰী ক'ত যায় সেইটো কোৱা নাই এতিয়ালৈকে মোক মাৰ্কেটত আহিব ক'লোঁ আৰু এতিয়া আহি আছে কলেজ মাৰ্কেটত বঙাইগাঁৱৰ পৰা আহি আছে যোৱাকালি গৈছিল চাৰালপাৰা আৰু আজি আহি আছে অভয়পুৰী চ' আহিবই আৰু বেছি টাইম নাই চ' এইটো হৈছে আমাৰ বহুত পুৰণি ব্লগাৰ আৰু বহুত পুৰণি চিনাকি হয় চিৰেক্স দা আৰু এইটো হৈছে নিকোব্লগছ ছাডেন মিট নিকো ভাই মোৰ চেনেলটোৰ বিষয়ে অলপ কিবা কওক চাই আছে বিমন ব্লগছ তো ভিডিও ভাল লাগে লাইক কৰিব সাবস্ক্ৰাইব কৰিব একেবাৰে নাপাহৰিব আৰু ফ্ৰেণ্ডৰ মাজত শ্বেয়াৰ কৰিব চ' গাইজ চিৰেক্স খানক লগ কৰিলোঁ আৰু এতিয়া গৈ আছোঁ মই ঘৰত গৈ আছোঁ বহুত ভাল লাগিলে মনটো একদম বহুত ভাল লাগিছে আজি অভয়পুৰী এক্সপ্ল'ৰ নকৰিলে পাছত আহি পিনে এক্সপ্ল'ৰ কৰিব ভাল লাগিছে বহুত ভাল লাগিছে মনটো বহুত ভাল লাগিছে একদম ছাডেন মিট আৰু ডাইৰেক্ট লগ পাইছোঁ একদম বাইক থৈ পিনে লগ পাই আছোঁ চ' অলৰাইট গাইজ চ' ফাইনেলি এইটো ব্লগ মই ইয়াতে এণ্ড কৰিম আৰু একচুৱেলি এইটো মোৰ ছাডেন মিটআপ হ'ল চিৰেক্সৰ লগত আৰু নিকো ভাইৰ লগত বহুত ভাল লাগিছে আগৰ পৰাই কৈ আছোঁ মনটো বহুত ভাল লাগিছে চ' ফাইনেলি লগ পালোঁ একচুৱেলি তাহঁতে গৈছে কলগেছিয়া চ' আজি তাহঁতে ৰখিব ষ্টে কৰিব আৰু কাইলৈ চাগে গুৱাহাটী গুচি যাব ৰিটাৰ্ণ এণ্ড বাকী ভিডিঅ'টো মই এইখিনিতে এণ্ড কৰিম যদি মোৰ ভিডিঅ'টো ভাল লাগিছে তেন্তে লাইক কৰিব ছাবস্ক্ৰাইব কৰিব কমেণ্ট কৰিব ছাবস্ক্ৰাইব কৰি দিব ছাপৰ্ট লাগে চ' ছাবস্ক্ৰাইবটো দবাই দিব আৰু ঘণ্টা বটনটোও দবাই দিব আৰু লগতে মোৰ ইনষ্টাগ্ৰামৰ যোন আইডিটো ডিছপ্লেত শ্ব' হৈ আছে আৰু লিংকটো থাকিব ডেছক্ৰিপশ্যনত আৰু গৈ পিনে ফ'ল' কৰিলে হৈ গ'ল চ' বাকী এইখিনিয়ে লগ পাইছোঁ নেক্সট ব্লগত কষ্ট মোৰ ভগৱানৰ আশীৰ্বাদ আপোনাৰ লগত মৰম keep supporting keep loving signing off Nichovlogs I tell you how I feel, got me slipping every night. Sipping on that, I don't feel upright. I take these drugs just to get it on my mind.